আজি মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালে উত্তর অসমত কেইবাটাও সমষ্টিত নির্বাচনী প্রচার চলায়। ইয়াৰ মাজত অন্যতম সমষ্টি হৈছিল তেজপুর। তেজপুরত অসম গণ পৰিষদৰ প্ৰার্থী পৃথ্বীৰাজ সভা বিষ্ণুৰাভৰ পুত্ৰ থিয় দিছে। হেলিকপ্টাৰ যোগে তেজপুরৰ ডিপুটাত মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালে উপস্থিত হওয়ার পিছত ইয়া পৃথ্বীৰাজ সভাৰ সৈতে মঞ্চত দেখা গৈছে। সোণোৱালে আজি দাবী করে তেজপুর সমষ্টিৰ পৰা পৃথ্বীৰাজ সভা বিজয়ী হওয়াটো নিশ্চিত। সেই মর্মে মঞ্চৰ প্ৰায় পৃথ্বীৰাজ সভাক এখন গামোচা পিন্ধাই আদৰণি জনায় মুখ্যমন্ত্রী সোণোৱালে। সোণোৱালৰ মতে ইতিমধ্যে তেজপুৰৰ পৰা মিত্ৰজোঁটৰ প্ৰার্থী অগপৰ পৃথ্বীৰাজ সভা বিজয়ী হৈছে।